Welcome to Priyanki Beauty Hacks. Priyanki Beauty Hacks hoa agot subscribe korbo na paharibo. Friends, aaj mai apna highlighter upor dekham keneke ami eta highlighter ghorte prepare koribo paro. So let's see, sao keneke korbo paro. Eta ama just small PT just for use koribo parake. Eta ghor empty tem lage. That apuni etu mo simmer ase, hoto apna simmer use korbo pare. Nohole eye side of যদি আপোনাৰ আছে আই সাইডো প্যালেট আছে তো আই সাইডো প্যালেট ইউজ কৰিব পাৰে মানে যদি মোৰছত এটো সিমৰ মোৰ প্রাইস 150 হয় এটো যদি সিমৰ ইউজ কৰো মই 202 সিলভারি টাইপ হয় আৰু মই এটো আপুনি 20 ৰুপিছত পাব হৰটো যদি কিনা হয় দেন আপুনি এটা কাম কৰিব মই এটা ইউজ কৰিছো আই হাইলাইটাৰ যদি মই সকুত আই সাইডো ইউজ কৰে হেটো ওপৰ আপোনাক দেখাম এতিয়া মই ইয়াত গোল্ডেন কালাৰ ইউজ কৰিছো গোল্ডেন কালাৰ ওকে আপুনি যিকোনো কালাৰ ইউজ কৰিব পাৰে মই ইয়াত আই সাইডো গোল্ডেন ইউজ কৰিছো মই গোল্ডেন আই শ্যাডো ইউজ কৰিছো আৰু ইয়াত মই দিম আপোনাৰ অলপ গ্লিচৰিন ইউজ কৰিম গ্লিচৰিন এইটো কেমেষ্ট্ৰিত এভেইলেবল আছে আপুনি ফাৰ্মেচিত হওক বা আপুনি কচমেটিক ষ্ট'ৰ চবতে য'তে বিচাৰক আপুনি গ্লিচৰিন পাই যাব তো গ্লিচৰিনৰ মই 2-3 টোপালমান ইউজ কৰিম শ্বাইনিং এফেক্ট আহিবলৈ কাৰণে তো 1-5 টোপাল দি দিলোঁ মই কাৰণ বিকজ অফ মিক্সাৰ ষ্টিকিনেছটো আহিব তেতিয়া ভাল লাগিব আপোনাৰ শ্বাইনিং লুকটো তেতিয়া আহি পৰিব তেতিয়া আৰু বেছি মানে গ্ল' এটা স্কিনত যোনটো গ্ল' আহে সেইটো আপোনাৰ ধুনীয়াকৈ এনহেন্স হৈ পৰিব আৰু এইটো মই মিক্স কৰি দিছোঁ ভালদৰে মিক্স কৰিব যেতিয়া আপোনাৰ আই শ্বেড' খিনি ভালকৈ আপোনাৰ গ্লিচৰিনৰ লগত মিক্স হৈ যায় ওকে মই আপোনাক এইটো এপ্লাই কৰি দেখাম এতিয়া হাতত দেখিছে এইটো এটা শ্বাইনিং এফেক্ট আহিছে ইয়াত মই অলপ মানে পিংকিজ অলপ মিক্স কৰি দিছিলোঁ তো একেনে পিংকিজৰ শ্বাইনিংটো আহিছে আৰু এইটো মই আজি মই এই চেম প্ৰচেছত মই ইয়াত হাইলাইটাৰ ইয়াৰ ওপৰত বনাই পেলাই মই ইউজ কৰিছোঁ এইটো চিলভাৰী যোনটো আছে একেটাই আপুনি গ্লিচৰিন ইউজ কৰি মানে গালত কৰিব পাৰে তো আপোনাৰ কম পইচাতে এইটো মানে পাৰফেক্টলি এনহেন্স লুক আহিব ইমান ধুনীয়া শ্বাইনিং এটা আহিছে এই শ্বাইনিংটো আপুনি যদি বিচাৰে নোজত জাষ্ট ফৰ নোজ ইয়াত চিক্সত এণ্ড ফৰহেডছ চবত ইউজ কৰিব পাৰে আপুনি এইটো কম পাইছে স্পেচিয়েলি এইটো ইয়াৰ আপুনি সৰুটো যিকোনো কালাৰৰ কিনিব পাৰে সেইটো 20 ৰুপিজ ল'ব প্লাছ গ্লিচৰিন সৰু পায় মোৰ এইটো যোনটো গ্লিচৰিন হৈছে 60 ৰুপিজ লৈছে তো আপুনি আণ্ডাৰ 80-90 ভিতৰতে ধুনীয়াকৈ হাইলাইটাৰ ঘৰতে বনাব পাৰে উইদাউট কষ্টলি হাইলাইটাৰ কিনাতকৈ ঘৰতে বনাই এনেকৈ ইউজ কৰিব পাৰে থেংক ইউ ছ' মাছ ফৰ ৱাচিং মাই চেনেল চাই থাকিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু নিউ ভিডিঅ'জ থেংক ইউ ছ' মাছ